এইটো যিসকল দুষ্কৃতিকাৰীয়ে অসমীয়া আখৰ শিলচৰত মচি বাংলা লিপি ব্যৱহাৰ কৰিবলৈ তেওঁলোকে এখন জল জীৱন মিছনৰ তেওঁলোকৰ ছাইনবোৰ্ডত তেওঁলোকে আহ্বান কৰি হেৰি লিখিছে, বাংলাই লিখোন বুলি লিখিছে। এইটো এটা দুৰ্ভাগ্যজনক ঘটনা। তেওঁলোকে তাৰ দ্বাৰা এইটো যেন ক'ব খুজিছে যে তেওঁলোক অসমবাসী নহয়, অসমীয়াটো নহয়েই, আমি তেনেকৈ গোটেই কথাবোৰ নাভাবোঁ। আমি অসমৰ যিসকল স্থায়ী বাসিন্দা সেই সকলোকে অসমীয়া বুলি জ্ঞান কৰোঁ। আৰু বাঙালীসকলৰ ক্ষেত্ৰত যিসকল ইয়াত স্থায়ী হ'ল, খিলঞ্জীয়া হ'ল, যিসকলে সকলো অধিকাৰ লাভ কৰিছে, তেওঁলোকক মইতো 2004 খ্ৰীষ্টাব্দতে আমাৰ অসম কাকতৰ যোগেদি লিখিছিলোঁ, তেওঁলোকক নাম দিছিলোঁ বংগমূলীয় অসমীয়া নাইবা বাংলাভাষী অসমীয়া বুলি। তেওঁলোকৰ মাতৃভাষা ঘৰত পতা কথা বাংলা হ'ব পাৰে, কিন্তু তেওঁলোক অসমৰ খিলঞ্জীয়া মানুহ। গতিকে তেওঁলোক যদি সঁচাকৈ অসমত থাকিবলৈ বিচাৰে, তেওঁলোক বংগমূলীয় অসমীয়া হৈ থাকক, আমি কোনো আপত্তি নকৰোঁ। আৰু অসমীয়া আৰু বাঙালীৰ মাজত আমি দেখিছোঁ যে বিয়া বাৰু হৈছে, সামাজিক নানা ধৰণৰ সম্পৰ্ক সাধিত হৈছে। তে ইয়াৰ পিছত শিলচৰৰ এই দুষ্কৃতিকাৰীসকলক কোনোবা তৃতীয় পক্ষই উচৰাই দিছে নেকি মোৰ সন্দেহ হৈছে। আৰু উচৰাই দি তেওঁবিলাকে অসমত আকৌ এটা ভাষিক সাম্প্ৰদায়িক সংঘাত এখন তেওঁলোকে যেন সৃষ্টি কৰিব খুজিছে, আমি সেইকাৰণে খুব সতৰ্ক হ'ব লাগিব। মই ভাবোঁ যে এই ক্ষেত্ৰত ব্ৰহ্মপুত্ৰ উপত্যকাৰ মানুহৰে নহয়, বৰাক উপত্যকাৰ যিসকল গুণীজ্ঞানী মানুহ, চিন্তাশীল মানুহ, তেওঁলোক ওলাই আহি এই দুষ্কৰ্ম কৰাসকলক প্ৰতিৰোধ কৰিব লাগিব। আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ সকলো সম্প্ৰদায়ৰ লোককে মই এই দুষ্কৃতিকাৰীসকলৰ কৰ্মক সকলো বাঙালী সম্প্ৰদায়ৰ কাম বুলি যাতে নধৰে। আমি আমাৰ ৰাজ্যখনত শান্তি আৰু সম্প্ৰীতি বিচাৰোঁ। আমি সকলো আমাৰ নিজৰ নিজৰ মাতৃভাষালৈও বৃহত্তৰ অসমীয়া জাতিৰ একো একোটা অংশস্বৰূপে থকাটো বাঞ্ছা কৰোঁ। এতেকে মই দাবী জনাওঁ যে চৰকাৰে এই দুষ্কৃতিকাৰীসকলক চিনাক্ত কৰক আৰু তেওঁলোকৰ পিছফালে কোন আছে সেই শক্তিকো চিনাক্ত কৰক আৰু তেওঁলোকৰ বিৰুদ্ধে আৱশ্যকীয় আইনসংগত ব্যৱস্থা গ্ৰহণ কৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।